নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি আলোচনা কৰিম যে শুক্ৰ দেৱতাৰ ট্ৰেনজিটৰ সময়ত জন্ম ৰাশিৰ পৰা কোন কোন ভাৱত শুভ ফলদায়ী হয়, কোন কোন ভাৱত অশুভ ফলদায়ী হয়। এইটো কি হ'ব আজি টপিকটো ট্ৰেনজিট অফ ভেনাছ। ট্ৰেনজিট অফ ভেনাছ, ঠিক আছে। যেতিয়া কোনো ৰাশিৰ মাজেৰে বা কোনো ৰাশিৰ পৰা কোন কোন ভাৱত শুক্ৰ দেৱতা ভ্ৰমণ কৰি থাকিলে গোচৰৰ সময়ত শুক্ৰ দেৱতাই শুভ ফলদায়ী হয় বা অশুভ ফলদায়ী হয় তাৰ ওপৰত আলোচনা কৰিম। শুক্ৰ দেৱতা এটা নৈসৰ্গিক শুভ গ্ৰহ। শুক্ৰ দেৱতাই যি মেক্সিমাম ঘৰত ভাল ৰিজাল্ট দিয়াই দেখা পোৱা যায়। আহক আমি বৰ্ডৰ মাধ্যমেৰে বুজিব চেষ্টা কৰো। এখন কুণ্ডলী আঁকি ললো। আমি মেঘ ৰাশিৰ ৰেফাৰেঞ্চ দি আছো। ৰাশি যিকোনো হ'ব পাৰে, মেঘ, বৃষ, মিথুন, কৰ্কট, কন্যা, সিংহ, যিকোনো হ'ব পাৰে, ঠিক আছে। ইয়াৰ পৰা খালি চাব যে ৰাশিৰ পৰা শুক্ৰ দেৱতা ট্ৰেনজিটৰ সময়ত ক'ত ভ্ৰমণ কৰি আছে। যদি ৰাশিৰ পৰা শুক্ৰ দেৱতা ফাৰ্ষ্ট হাউচ, ছেকেণ্ড হাউচ, থাৰ্ড হাউচ, ফৰ্থ হাউচ, ফিফ্থ হাউচ, এইথ হাউচ, নাইন্থ হাউচ, 11th হাউচ আৰু 12th হাউচত যদি ভ্ৰমণ কৰি থাকে, ই সদায় জাতক বা জাতিকাক শুভ ফল দিব, ঠিক আছে। ক'ত ক'ত? ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফৰ্থ, ফিফ্থ, 8, 9, 11, 12 এইকেইটা ভাৱত সদায় পজিটিভ ৰিজাল্ট দিব সূৰ্য দেৱতাই। ক'ত ক'ত? ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফৰ্থ, ফিফ্থ, 8, 9, 11 আৰু 12ত সদায় সূৰ্য দেৱতা শুক্ৰ দেৱতাক শুভ ফলদায়ী হয়। কি কি শুভ ফল আহিব পাৰে? নতুন মানুহৰ লগত চা চিনাকি হ'ব, যিবিলাক মানুহে তেওঁক সহায় কৰিব, ঠিক আছে। বা এনেকুৱা ফিল্ডত মানুহৰ লগত চিনাকি হ'ব যিটো তেওঁৰ ইচ্ছা ফুলফিল কৰাত সহায় কৰিব। তাৰপিছত ফেমিলিৰ ঘৰৰ মানুহৰ পৰা সন্তানৰ পৰা জাতক বা জাতিকাৰ সদায় সুখ অনুভৱ কৰিব, ছাপৰ্ট পাব যদি শুক্ৰ দেৱতা ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফৰ্থ, ফিফ্থ, 8, 9, 11, 12ত ভ্ৰমণ কৰি থাকে জন্ম ৰাশিৰ পৰা। ঠিক তেনেকে শুক্ৰ দেৱতা ইনস্পেচিয়াছ মানে অশুভ প্ৰভাৱ ক'ত দিব? 6, 8, 12ত 6, 7 আৰু 10ত 6 নম্বৰ, 7 নম্বৰ আৰু 10 ভাৱত ই সদায় নিগেটিভ ৰিজাল্ট দিয়ে। কেনেকুৱা ধৰণৰ নিগেটিভ ৰিজাল্ট আহে? বেমাৰ আহে জাতক বা জাতিকাৰ, দুখ, ফেইলিয়াৰ বিলাক তেওঁ ফেইলিয়াৰ হ'বলগীয়া হয়। জীৱনত কি হয়, সেইখিনি পিৰিয়ডত ডিফিকাল্টিজ বিলাক তেওঁক আৱৰি ধৰে, ডিফিকাল্টিজ থাকে। আৰু তেওঁৰ যিবিলাক লাইফ পাৰ্টনাৰ বা তেওঁৰ বিজনেছ পাৰ্টনাৰৰ লগত সদায় আৰ্গুমেণ্ট হ'ব, মতৰ বিৰোধ হ'ব, ঠিক আছে। ক'ত ক'ত? 6 নম্বৰ, 7 নম্বৰ আৰু 10 নম্বৰ ভাৱত জন্ম ৰাশিৰ পৰা জাতকে কি কি ডিসএডভান্টেজ আহিব? দুখ আহিব, জীৱনত ফেইলিয়াৰ আহে, কষ্ট আহে, বেমাৰ আহে আৰু পাৰ্টনাৰশ্বিপ কৰিলে তাত সদায় মত বিৰোধ হ'ব। নিজৰ স্পাউচৰ লগতো হ'ব পাৰে বা যদি ব্যৱসায় কৰিছে পাৰ্টনাৰশ্বিপত তাতো হ'ব। সেইকাৰণে শুক্ৰ দেৱতা যিহেতু নৈসৰ্গিক শুভ গ্ৰহ, ঠিক আছে, শুক্ৰ দেৱতাৰ মেক্সিমাম ঘৰত ভাল ৰিজাল্ট দিয়া দেখা পোৱা যায়। ট্ৰেনজিটৰ সময়ত খুব কম সংখ্যক ঘৰ আছে, ভাৱ আছে য'ত শুক্ৰ দেৱতাই নিগেটিভ প্ৰভাৱ দিয়ে। তো শুক্ৰ দেৱতা এই যিখন চাৰ্ট আমি যদি এনেকে শুক্ৰ দেৱতাৰ ট্ৰেনজিট চাওঁ, এটা বস্তু মনত ৰাখিব যে এটা হ'ল জন্ম লগ্ন, লগ্নৰ পৰা আমি ইভেণ্টবিলাক চাম। এটা আছে লগ্নৰ মিত্ৰ, শত্ৰু মিত্ৰ, ট্ৰেনজিটৰ সময়ত চাব লাগে, দশা অন্তৰ্দশা। কিন্তু যিহেতু আমি ৰাশিটো, কাৰণ ৰাশি হ'ল মনৰ কাৰক গ্ৰহ, চন্দ্ৰ দেৱতাৰ পৰা আমি চাওঁ, চন্দ্ৰ মন কণ্ট্ৰল কৰে। আৰু মন যেতিয়া প্ৰফুল্লিত হৈ থাকিব, যিকোনো ক্ষেত্ৰতে শুভ ফলদায়ী হয়। আৰু মন যদি বেয়া হৈ থাকে, তেনেহ'লে যিমান আমি সুখত থাকিলেও দুখ অনুভৱ কৰা হয়, ঠিক আছে। সেইকাৰণে কোৱা হয়, শাস্ত্ৰত কৈছে যে চন্দ্ৰ মনুষ্য যত বুলি কয়, যে চন্দ্ৰ মনৰ কাৰক। আৰু সেইকাৰণে ৰাশিটো আমি সদায় চন্দ্ৰ ৰাশিৰ পৰা চোৱা দৰকাৰ।
ইয়াতে আমি চন্দ্ৰ ৰাশিৰ বিষয়ে কৈছো আকৌ এবাৰ কৈছো ৰাশি যিয়ে নহওক সেই ৰাশিৰ পৰা শুক্ৰ দেৱতা ক'ত ভ্ৰমণ কৰি আছে যদি ফাৰ্ষ্ট হাউস সেকেন্ড হাউস থাৰ্ড হাউস ফোর্থ হাউস ফিফথ হাউস 8th হাউস 11th হাউস আৰু 12th হাউসত যদি শুক্ৰ দেৱতা ভ্ৰমণ কৰে সদায় ভাল ৰিজাল্ট দিব আৰু 6, 7 আৰু 10th হাউসত যদি জন্ম ৰাশিৰ পৰা শুক্ৰ দেৱতা যদি ভ্ৰমণ কৰে অশুভ ফল পোৱা যায় তো এনেকে আমি শুক্ৰ দেৱতা ট্ৰানজিটৰ বিষয়ে জানিব পাৰো আশা কৰো এই ভিডিঅ' বিলাকে জ্যোতিষ শাস্ত্ৰ জনাত আপোনালোকক অলপ হলেও সহায় কৰিব বুজাত সহায় কৰিব নিজৰ ৰাশি নিজে চোৱাত সহায় কৰিব এনেকুৱা সৰু সৰু ভিডিঅ'ৰ কাৰণে মোৰ চেনেলটো চাই থাকিব পাৰিলে সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ